বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম, অসমৰ নম্বৰ ওৱান ক্ৰিকেটিং চেনেল, য'ত আপোনালোকে চাবলৈ পাৰে ক্ৰিকেটৰ সকলো কথা বতৰা, খবৰ বাতৰি, কাহিনী, বিশ্লেষণ নিজৰ ভাষা অসমীয়াত। আৰু থাম্বনেইলখন দেখি হয়তো আপোনালোকে গম পাইছে যে মই কিহৰ ওপৰত কথা পাতিবলৈ গৈ আছোঁ। হয়, মই চিনাকি কৰাই দিবলৈ গৈ আছোঁ আমাৰ অসমৰ দুজন প্লেয়াৰ যি IPL অকশ্যনত স্থান পাবলৈ সক্ষম হৈছে, যি IPL অকশ্যন হ'ব 18 ফেব্ৰুৱাৰীৰ দিনা। সেই 18 ফেব্ৰুৱাৰীৰ দিনা এই দুজনৰ নাম উচ্চাৰিত হ'ব সেই IPL অকশ্যনত। এওঁলোকক হয়তো কোনোবাই কিনিবও পাৰে বা নিকিনিব পাৰে, সেইটো পাছৰ কথা। যদিহে কিনে তেন্তে এইটো আটাইতকৈ ডাঙৰ খবৰ হ'ব অসমৰ বাবে, অসমৰ ক্ৰিকেট প্ৰেমীসকলৰ বাবে। কাৰণ আবু নেছিম আৰু লগতে বৰ্তমান ৰিয়ান পৰাগৰ পাছৰ পৰা কোনো অসমীয়াই IPLত পদাৰ্পণ কৰিব পৰা নাই, IPLত খেলিব পৰা নাই। বৰ্তমান সময়ত ৰিয়ান পৰাগক ৰাজস্থান ৰয়েলছে ৰিটেইন কৰিছে, গতিকে তেওঁ ৰাজস্থান ৰয়েলছৰ হৈ খেলি থাকিব। আবু নেছিম বাৰু বৰ্তমান সময়ত নাই IPLত, কিন্তু তৃতীয় আৰু চতুৰ্থজন হিচাপে এই দুজন অসমীয়া ক্ৰিকেটাৰ বৰ্তমান সময়ত IPLলৈ যাব পাৰে, IPLৰ কোনোবা টীমৰ হৈ খেলিব পাৰে, যদিহে তেওঁলোক বিক্ৰী যায় এই নিলাম প্ৰক্ৰিয়াটোত 18 তাৰিখে। ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক প্ৰথমতে পৰিচয় কৰাই দিব বিচাৰিছোঁ, এইকেইজননো কোন আৰু এইকেইজননো কেনেকুৱা খেলে বা এওঁলোকৰ প্ৰকৃতি কেনেকুৱা, এওঁলোকে কি বল মাৰে নে বেট ধৰে নে কি, এনেকুৱা সকলো যিবিলাক কথা আছে এইবিলাক সন্দৰ্ভত মই প্ৰথমতে পৰিচয় কৰাই দিব বিচাৰিম, সম্পূৰ্ণ পৰিচয়ৰ সৈতে আৰু বিভিন্ন তথ্যৰ সৈতে। আৰু লগতে এইটোও মই ক'ব বিচাৰিম যে এই দুজনৰ ভিতৰত কাৰ চান্স বেছিকৈ আছে বিক্ৰী যোৱাৰ ক্ষেত্ৰত আৰু কাৰ চান্স অলপ কম আছে। পোনপ্ৰথমে মই প্লেয়াৰ দুজনৰ নাম ক'ব বিচাৰিছোঁ। প্লেয়াৰ দুজনৰ নাম হৈছে, প্ৰথমজনৰ নাম হৈছে ৰাজাকুদ্দিন আহমেদ আৰু দ্বিতীয়জনৰ নাম হৈছে সাহিল জৈন। প্ৰথমতে যিজন হৈছে ৰাজাকুদ্দিন আহমেদ, তেওঁ এজন অলৰাউণ্ডাৰ, তেওঁ এজন সোঁহতীয়া বেটছমেন, অলৰাউণ্ডাৰ হয় আৰু লগতে তেওঁ সোঁহাতেৰে মিডিয়াম পেচ বলিঙো কৰে। এখেত এজন যথেষ্ট আক্ৰামক বেটছমেন, এখেতে তীব্ৰ গতিত ৰান কৰি ৰান ৰেট বঢ়োৱাৰ কাম কৰে আৰু যথেষ্ট এটা বেছি ষ্ট্ৰাইক ৰেটত তেওঁ বেটিং কৰে। এতিয়া এখেতৰ ঘৰ তেজপুৰত, শোণিতপুৰৰ তেজপুৰত, এইটো আপোনালোকে জানি পেলাই সুখী হ'ব, তেজপুৰবাসী গৌৰৱান্বিত হ'ব যে তেওঁ তেজপুৰৰ ল'ৰা। আৰু এওঁ যিটো সৈয়দ মুস্তাক আলী ট্ৰফি হৈ গৈছিলে অসমৰ ফালে, অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰিছিলে, বেটেৰে সৈতে বিধ্বংসী বেটিং কৰিছিলে, সেইবাবে তেওঁক এই অকশ্যনত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু তেওঁ কেনেকুৱা প্ৰদৰ্শন কৰিছিলে তাৰ ওপৰত আমি চাব বিচাৰিম। প্ৰথমখন মেচত হায়দৰাবাদৰ লগত তেওঁ মাত্ৰ 15টা বলত 31 ৰাণৰ এটা বিধ্বংসী ইনিংছ খেলিছিলে, য'ত 3টা 4 আৰু 2টা গগনচুম্বী ছিক্সাৰ আছিলে। দ্বিতীয়খন খেলত তেওঁ তামিলনাডুৰ দৰে এটা উচ্চ পৰ্যায়ৰ টীমৰ লগত 14টা বলত 29 ৰাণ কৰিছিল, য'ত 4টা 4 আৰু 1টা 6 আছিল। তৃতীয়খন মেটছত তেওঁ ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম নহয়, তেওঁ 6টা বলত 9 ৰাণ কৰে। চতুৰ্থখন খেলত তেওঁ 0 ৰাণ কৰে যদিও 1টা উইকেট ল'বলৈ সক্ষম হয়। আৰু পঞ্চমখন খেলত তেওঁ উৰিষ্যাৰ লগত 19টা বলত 32 ৰাণৰ এটা বিধ্বংসী ইনিং খেলে, য'ত 2টা 4 আৰু 2টা 6 আছিল আৰু লগতে 1টা উইকেটো ল'বলৈ সক্ষম হৈছিলে। গতিকে তেওঁ যিটো সৈয়দ মুস্তাক আলী ট্ৰফি T20 হৈ গ'ল, তাত তেওঁ যথেষ্ট বিধ্বংসী বেটিং কৰিছে, শেষৰ ফালে আহি যথেষ্ট 4-6 মাৰিছে। এতিয়া আহোঁ সাহিল জৈনৰ কথালৈ। সাহিল জৈন এজন সোঁহাতৰ বেটছমেন, তেওঁ মধ্যক্ৰমত খেলে তেওঁৰ ঘৰ কামৰূপত। সৈয়দ মুস্তাক আলী ট্ৰফিত তেওঁ প্ৰদৰ্শনৰ যদি আমি কথা ক'বলৈ যাওঁ, প্ৰথমখন মেচত হায়দৰাবাদৰ বিৰুদ্ধে তেওঁ 21টা বলত 31 ৰাণ কৰিছিলে, য'ত 3টা 4 আৰু 2টা 6 আছিলে আৰু ৰিয়ান পৰাগৰ লগত এটা ভাল পাৰ্টনাৰশ্বিপ কৰি টীমৰ স্ক'ৰ ভাল কৰিছিল, যথেষ্ট বিপদত থকাৰ সময়ত তেওঁ ভাল খেলিছিল। দ্বিতীয়খন খেলত ইমান ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম নহয়, তামিলনাডুৰ লগত 4টা বলত মাত্ৰ 2 ৰাণ কৰে। তৃতীয়খন খেলত তেওঁ 22টা বলত 23 ৰাণ কৰে ঝাৰখণ্ডৰ লগত, আৰু চতুৰ্থখন খেলত 4টা বলত 1 ৰাণ আৰু পঞ্চমখন খেলত 25টা বলত মাত্ৰ 24 ৰাণ কৰিবলৈ সক্ষম হয়। গতিকে এইখিনি আছিলে ষ্টেটছ কিছুমান দুইজনৰ কথা, ৰাজাকুদ্দিন আৰু সাহিল জৈনে কেনেকুৱা প্ৰদৰ্শন কৰিছে সৈয়দ মুস্তাক আলী ট্ৰফিত। আৰু সেই সৈয়দ মুস্তাক আলী ট্ৰফিত কৰা প্ৰদৰ্শনৰ ভিত্তিতে তেওঁলোকক ছিলেক্ট কৰা হৈছে IPLৰ মিনি অকশ্যনৰ বাবে। এতিয়া কিনা নিকিনাটোতো বাৰু পাছৰ কথা, কোনোবা এটা ফ্ৰেঞ্চাইজিয়ে এজন প্লেয়াৰক তেতিয়া কিনে যেতিয়া তেওঁলোকে সেই মানে ফ্ৰেঞ্চাইজিটো, সেই টীমটোৰ মানুহে প্লেয়াৰসকলৰ আগতে খেলটো চায় আৰু সেই খেলৰ দ্বাৰা প্ৰভাৱিত হয়, আৰু লগতে তেওঁলোকক তেনেকুৱা এজন বেটছমেন বা তেনেকুৱা এজন বলাৰ লাগে, প্ৰয়োজন হয়, তেতিয়াহে কিনে, এনেই নিকিনে। গতিকে সেইটো এটা ডাঙৰ কথা হয়।
এতিয়া চাওক সাহিল জৈন আৰু ৰাজাকুদ্দিন দুইজনৰ মাজত সবতকৈ ভাল প্ৰদৰ্শন যদি কৰা কথা আমি ক'বলৈ যাওঁ দুইজনৰ ভিতৰত সাহিল জৈনৰ ইমান প্ৰদৰ্শন ভাল হোৱা নাই যদিও প্ৰথমখন মেটছত তেওঁ অলপ ভাল খেলিছিলে পাৰ্টনাৰশ্বিপ কৰিছিলে আৰু টীমৰ স্কোৰ ভাল কৰিছিলে কিন্তু পাছৰ যিকেইখন খেল তেওঁ ইমান ভাল প্ৰদৰ্শন কৰা নাই চাৰিটা বলত দুই তেইছটা বলত বাইছ চাৰিটা বলত এক ৰাণ 25টা বলত 24 এইবিলাক ইমান ভাল প্ৰদৰ্শন নহয় বুলি ক'ব লাগিব যদিও তেওঁ গৈছে আই পি এল অকশ্যনলৈ কিন্তু ৰাজাকুদ্দিন আহমেদ তেওঁৰ প্ৰদৰ্শন যথেষ্ট ভাল তেওঁৰ প্ৰদৰ্শন যথেষ্ট ভাল কাৰণ তেওঁ এজন অলৰাউণ্ডাৰ হয় বলিঙো কৰিব পাৰে সেইটো এটা এডভান্টেজ আৰু লগতে বিধ্বংসী বেটিঙো কৰিব পাৰে শেষৰ ফালে আহি যদি একেবাৰে শেষৰ ফালে অহা অলৰাউণ্ডাৰ কাৰোবাক লাগে কাৰোবাৰ প্ৰয়োজন হয় বহুত টীমক তেনেকুৱা অলৰাউণ্ডাৰ প্ৰয়োজন হয় আৰু বহুত টীমত তেনেকুৱা খেলুৱৈ নাইও সকলোৱে তেনেকুৱা প্লেয়াৰ বিচাৰে যি উইকেটো ল'ব পাৰে আৰু পাছলৈ আহি পূৰা বেছি ষ্ট্ৰাইক ৰেটত বেটিং কৰি টীমৰ স্ক'ৰ হাই কৰিব পাৰে গতিকে ৰাজাকুদ্দিন আহমেদে যথেষ্ট ভাল প্ৰদৰ্শন কৰিছে যথেষ্ট ভাল প্ৰদৰ্শন 14টা বলত 29 15টা বলত 31 19টা বলত 32 এনেকুৱা প্ৰদৰ্শনবিলাক যথেষ্ট চকুত লগা বিধৰ প্ৰদৰ্শন আৰু যদিহে কোনোবা আই পি এল টীমৰ মালিকে বা আই পি এল টীমৰ সদস্যই এই প্ৰদৰ্শনখিনি চকুত লাগিছে চাইছে ৰাজাকুদ্দিনৰ খেলবিলাক চাইছে ৰাজাকুদ্দিনৰ নাম অলপ আহিছিলে ট্ৰেণ্ডিঙত যেতিয়া চৈয়দ মুস্তাক আলী ট্ৰফি হৈ আছিলে গতিকে মই ভাবোঁ মোৰ নিজৰ ফালৰ পৰা ভাবোঁ যে ৰাজাকুদ্দিনে এই ক্ষেত্ৰত চান্সত ডেন্স মাৰিছে বুলি ক'ব লাগিব চান্সত ডেন্স মাৰিছে কিয় ক'ম চৈয়দ মুস্তাক আলী ট্ৰফিটো এটা চান্স আছিলে তাত ভাল প্ৰদৰ্শন কৰা হ'লেই আই পি এললৈ যোৱাৰ সুযোগ আছিলে গতিকে নীলামলেটো বৰ্তমান সময়ত গ'ল এতিয়া কিনা নিকিনাটো আটাইতকৈ ডাঙৰ কথা আৰু কিনা নিকিনা গোটেই সমীকৰণটো মই কৈ দিলোঁ যে আই পি এলৰ নিলামীৰ মানুহসকলে বা আই পি এল টীমৰ মানুহসকলে যিসকলে তাত বহিব সেইসকলে এই প্লেয়াৰজনক আগতে দেখিছেনে নাই তেওঁলোকে এই প্লেয়াৰজনৰ নাম শুনিছেনে নাই এই প্লেয়াৰজনক টাৰ্গেট কৰি আছে নেকি আগৰ পৰা দেখি আছে নেকি টিভিত তেওঁ খেল চাইছে নেকি তেওঁৰ কথা ক'ৰবাত শুনিছে নেকি তেওঁৰ প্ৰদৰ্শনৰ দ্বাৰা প্ৰভাৱিত হৈছে নেকি আৰু এনেকুৱা ধৰণৰ প্লেয়াৰ এজন তেওঁলোকৰ টীমত লাগে নেকি এইখিনিয়ে হ'ব সমীকৰণ সাহিল জৈনৰ প্ৰদৰ্শন ইমান উচ্চ পৰ্যায়ৰ নহয় যদিও কোনোবাই হয়তো ল'বও পাৰে যদিহে প্ৰভাৱিত হৈছে যিহেতু প্ৰথমখন মেটছত তেওঁ প্ৰভাৱিত কৰিছিলে যদিহে কোনোবাই দেখিছে বা কোনোবাই সেই প্ৰদৰ্শনৰ দ্বাৰা প্ৰভাৱিত হৈছে তেতিয়া তেন্তে তেওঁক ল'ব পাৰে কিন্তু সাহিল জৈনৰ প্ৰদৰ্শনটো একাদিক্ৰমে হোৱা নাই তেওঁ প্ৰথমখন মেটছতে অলপ ভাল খেলিছিলে পাছৰবিলাকত ইমান প্ৰদৰ্শন ভাল হোৱা নাই কিন্তু ৰাজাকুদ্দিনৰ যদি আমি কথা ক'বলৈ যাওঁ তেওঁ গোটেইখিনি মেটছতে প্ৰায়ভাগ এখন দুখন মাজতে হয়তো আউট হৈছে সোনকালে কিন্তু প্ৰায়ভাগ মেটছতে তেওঁ বেছি ষ্ট্ৰাইক ৰেটত বেটিং কৰিছে আৰু লগতে এটা দুটা হয়তো ক'ৰবাত উইকেটো লৈছে গতিকে এই ক্ষেত্ৰত ৰাজাকুদ্দিনৰ পালৰাটো ভাৰী বুলি ক'ব লাগিব বেছি চান্স আছে কিন্তু কি হয় সেইটো আমি আই পি এলৰ নিলামী দিনাখন গম পাম অৰ্থাৎ ফেব্ৰুৱাৰী 18 তাৰিখে গম পাম চেন্নাইত যি অনুষ্ঠিত হ'ব আই পি এল অকশ্যন তাত গম পাম মই আশা কৰিম যে দুইজনে বিক্ৰী যাওক আৰু অসমৰ নাম উজ্বলাওক ইমানকে আশা কৰিম আৰু পৰিচয়টো কৰাই দিলোঁ দুজনৰ কেনেকুৱা বেটছমেন ক'ত ঘৰ কেনেকুৱা খেলে এই সন্দৰ্ভত জনাবলৈ চেষ্টা কৰিলোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে এটা এটা লাইক দিব শ্বেয়াৰ কৰিব ক্ৰিকেট খেলি ভাল পোৱা আৰু ক্ৰিকেট চাই ভাল পোৱা লোকসকললৈ শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি এজন অসমীয়া হিচাপে চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব যাতে আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপডেটেড হৈ থাকিব পাৰে তেতিয়ালৈকে মই ডিম্পু বৰুৱাই বিদায় মাগিছোঁ ধন্যবাদ